মৰ্নিং সকললৈ খুব ধুনীয়া বতৰৰ আৰম্ভণিৰে আজি দিনটো আৰম্ভ কৰিছো আখা কৰি ভিডিওটো ভাল পাব সম্মুখত আহা নাই বৰ্তমান অকমান কেতিয়াবা কেতিয়াবা নহয় নিমিলে আৰু ৰাতিপুৱাটো খুব ধুনীয়াকৈ এইদৰে আৰম্ভ কৰিছো ভগৱানক আৰাধনা কৰিয়েই পাৰিলে সদায় এইদৰে আৰম্ভ কৰোঁ কেতিয়াবা কেতিয়াবা নিমিলে সময়ৰ অভাৱত আৰু সব ব্ৰেকফাষ্ট ৰেডি হৈ গ'ল এয়া পোচ ব্ৰেড আৰু আমাৰো এয়া ব্ৰেড আৰু এয়া বাটাৰ লগাই পিনাট বাটাৰ লগাই কল দি তাত আমাৰো একদম চিম্পল ব্ৰেকফাষ্ট বনাম এতিয়া মই ব্ৰেকফাষ্ট চেকফাষ্ট খাই অকণমান এটা ৰেচিপি আপোনালোকলৈ শ্বেয়াৰ কৰিম তাৰপিছত মই আহি আছোঁ আপোনালোকৰ সন্মুখলৈ ব্ৰেকফাষ্ট চেকফাষ্ট কৰা হৈ গ'ল এতিয়া বাচন বৰ্তনবোৰ ঠিক কৰিছোঁ আৰু আজিৰ ৰেচিপিটোৰ কথা কৈছোঁ সকলোৱে ভাবিব কি ইমান সহজ ৰেচিপি আৰু কিহৰ শ্বেয়াৰ কৰিছোঁ বাট এই ৰেচিপিটো হৈছে বেঙেনাৰ বৰা বহুতৰে প্ৰব্লেম হয় মোৰ বহুত প্ৰব্লেম হৈছিলে বহুত চেষ্টা কৰাৰ পিছত এতিয়া খুব ধুনীয়া হয় গতিকে মই ভাবিছোঁ খুব ধুনীয়া টিপছেৰে আগবঢ়াওঁ ৰেচিপিটো এক কাপ এয়া মই বেঙেনাৰ বৰাৰ কাৰণে এক কাপ বেচন লৈছোঁ আৰু 1/4 কাপ এক কাপৰ চাৰিভাগৰ এভাগ ল'ব চাউলৰ গুড়া আৰু এইদৰে চালনীৰে চালাটো বিৰাট প্ৰয়োজন তেতিয়া যিটো লাম্প গোটা গোটা থাকে সেইটো নোহোৱা হৈ যায় এইদৰে খুব ধুনীয়াকৈ চালনীৰে চালি ল'লে হ'ল আৰু তাৰপিছত অকণমান সময় জাষ্ট 1 মিনিট 30 ছেকেণ্ডমান খুব ভালদৰে গোটেইখিনি মিক্স কৰি লৈছোঁ এয়া মই মিক্স কৰা হোৱাৰ পিছত এয়া জিৰাৰ গুড়ি দিছোঁ 1/2 টিস্পুন ৰেড চিলি পাউডাৰ অকণমান দিছোঁ আৰু কাল জিৰা দিছোঁ জাষ্ট 1/2 টিস্পুন জোখেৰে গোটেইখিনি খুব ধুনীয়াকৈ মিক্স কৰি লৈছোঁ এবাৰ মই এয়া অকণমান আজোৱাইন দিছোঁ আজোৱাইনে ডাইজেষ্ট কৰাত সহায় কৰে গতিকে অকণমান আজোৱাইন এইদৰে ক্ৰাছ কৰি দিছোঁ আৰু আজোৱাইনখিনি দিয়াৰ পিছত এয়া ভালদৰে আকৌ এবাৰ খুব ধুনীয়াকৈ মিক্স কৰি লৈছোঁ যেতিয়া গোটেইখিনি মিক্স হ'ব এই গোটেই যিখিনি মচলা দিছোঁ এইখিনি মিক্স হোৱাৰ পিছত এয়া নিমখ দিছোঁ নিমখ পৰিমাণ অনুযায়ী দিব নিমখখিনি দিয়াৰ পিছতো গোটেইখিনি আকৌ ভালদৰে মিক্স কৰি লৈছোঁ মিক্স কৰাটো বহুত প্ৰয়োজন ইয়াতে যাতে গোটেই মচলাখিনি মিক্স হৈ যায় আৰু এয়া লৈছোঁ মই 1 কাপ পানী পানী অকণমান অকণমানকৈ দি গৈ আছোঁ 1 কাপৰ পানীৰে আৰু অকণমান দি খুব ধুনীয়াকৈ মিক্স কৰি গৈ আছোঁ মই মোটামুটি 1 কাপ পানী দিলোঁ এবাৰত অকণমান অকণমানকৈ দি যাব পাৰে নহ'লে বেছি হৈ যাব পাৰে ন 1 কাপ পানী দি গোটেইখিনি মই ভালদৰে মিক্স কৰি লৈছোঁ মই আকৌ এয়া 1 কাপ পানী লৈ অকণমান দিছোঁ এতিয়া বেছি একেবাৰে কণ্টিনিউৱাছলি দি গৈ থকা নাই আগতে মিক্স কৰি গৈ আছোঁ অকণমান অকণমানকৈ দি আৰু এয়া মিক্স কৰাটো বহুত প্ৰয়োজন ভালদৰে ফেটিব লাগিব একদম খুব ধুনীয়াকৈ এয়া মই ফেটি লৈছোঁ আকৌ পানী লাগিছে মোক গতিকে মই আকৌ অকণমান পানী দিছোঁ এইদৰে অকণমান অকণমান পানী দি যাব একেবাৰে যাতে গোটেই পানী নিদিয়ে যেনে পৰিমাণটো বেছি হৈ গ'লে বেয়া হ'ব আৰু মই পানী এইদৰে দি গৈ আছোঁ দেখিয়ে আছে অকণমান অকণমানকৈ দি মিহলি কৰি গৈ আছোঁ কণ্টিনিউৱাছলি ভালদৰে মিহলি কৰিব লাগিব কিন্তু ইয়াতে মিহলি কৰাটো বহুত প্ৰয়োজন পাৰিলে এইদৰে হাতেৰে মোটামুটি 5 মিনিটমান ফেটিব আৰু 5 মিনিটমান এইদৰে ফেটাৰ পিছত খুব ধুনীয়া একদম তাত এটা বাবল টাইপৰ উঠিব তেতিয়াই আমাৰ মিক্স কৰা হৈ যাব এয়া মই কণ্টিনিউ 5 মিনিটমান ফেটিয়ে আছোঁ আৰু এইদৰে মোটামুটি 5 মিনিটমান ভালদৰে ফেটি 10 মিনিটমানৰ কাৰণে ঢাকন দি থৈ দিব লাগিব ছাইড কৰি আৰু সেইফালে বেচনখিনি ঢাকন দি থৈ দি মই বেঙেনাটো কাটিবলৈ বুলি লৈছোঁ আৰু বেঙেনাটো কাটোতে একদম যাতে গোটেই ৰাউণ্ড শ্বেপ কৰি কাটিব পাৰে মোৰ বেঙেনাটো ৰাউণ্ড শ্বেপৰ নহয় গতিকে মই দীঘলীয়া দীঘলীয়াকৈ কাটিম আৰু এয়া মই একদম গোটেইখিনি সমান জোক কৰি লৈছোঁ এইদৰে এটা দীঘলীয়া বেঙেনাৰ মোটামুটি হয়তো 4-5 পিচ হ'ব আৰু গোটেইখিনি একদম সমান জোখৰে কাটি লৈ পেলাই এতিয়া ইয়াৰে শ্লাইচ কৰিলে হ'ল আৰু বেঙেনাখিনি যেতিয়া শ্লাইচ কৰিম শ্লাইচটো কৰোঁতে অকণমান গুৰুত্ব দিব লাগিব ইয়াত 1/2 ইঞ্চিমান জোখৰকৈ কাটিলে হ'ল তাতকৈ বেছি ডাঙৰো নহয় আৰু 1/2 ইঞ্চিতকৈ সৰুও নহয় মানে বেছি মোটা কৰিলেও ফুলি যোৱাত অকণমান অসুবিধা হয় আৰু যদি বেছি পাতল কৰা হয় তেতিয়াও লাগে কি বেচনে খাই আছোঁ বেঙেনা তাত নায়েই ঠিক এনেকুৱাকৈ মই দেখাই দিছোঁ এনেকুৱা ধৰণৰ জোখেৰে কাটিলে হ'ল আৰু মই বেটাৰটো ফ্ৰাই কৰাৰ আগত বেটাৰত ডুবাই যেতিয়া 10 মিনিটমান থৈ দিয়াৰ পিছত মানে একদম শেষত 1 টিস্পুন বেকিং চ'ডা দি দিছোঁ আৰু বেকিং চ'ডাখিনি দি 2 মিনিটমান খুব ভালদৰে মিহলি কৰিব লাগিব আৰু এয়া 1 পিচ বেঙেনা লৈ বেটাৰটোত বেঙেনা পিচ ডুবাই খুব ধুনীয়াকৈ ভালদৰে ডুবাই ল'লে হ'ল আৰু এক্সট্ৰা যিখিনি বেটাৰ থাকিব এইখিনি অকণমান বাতিটোৰ ছাইডত মানে এনেকুৱাকৈ লগাই দিব মই দেখাই দিছোঁ এইদৰে কৰিলে হ'ল আৰু তেলটো মিডিয়াম হিটত খুব ধুনীয়া গৰম কৰি ল'ব তেলটো গৰম নহ'লেও ফুলাওঁতে খুব দিগদাৰ হয় নুফুলে
আৰু এইদৰে গোটেই মিডিয়াম হিটত খুব ধুনীয়াকৈ বেঙেনাৰ বৰাকেইটা ফ্ৰাই কৰি ল'লে হ'ল। আৰু আপোনালোকে দেখিবই খুব ধুনীয়া ফুলিব, তেলটো অকণমান বেছি দিব লাগিব, ডিপ ফ্ৰাই কৰিলে অকণমান তেল বেছিয়ে দিয়া হয়, গতিকে এইদৰে মই দেখুওৱাৰ নিচিনা খুব ধুনীয়াকৈ এইদৰে ফ্ৰাই কৰি চাব আৰু খুবেই ধুনীয়া ফুলিব। আৰু এয়া অকণমান ফুলাৰ পিছত এইদৰে পিচকেইটা ওলটাই দিলে হ'ল, যিমানখিনি ধৰিব সিমানখিনিয়ে দিব, একদম বেছিও দিব নালাগে। মোৰ চাৰি পিছতকৈ বেছি ধৰিব বাট অকণমান মোৰ প্ৰব্লেম হোৱা যেন পালোঁ, গতিকে মই পিছত দিছিলোঁ। গতিকে এই টিপছকেইটা ফ'ল' কৰি যদি এইদৰে বেঙেনা বৰা ফ্ৰাই কৰে তেতিয়াহ'লে একদম 100% কৈছোঁ মই ফুলিবই আপোনালোকৰ বেঙেনা বৰা, আৰু খুব ধুনীয়া ক্ৰিস্পি হৈ থাকে একদম, আৰু খুবেই ধুনীয়া কালাৰ আহিছে। এয়া এতিয়া মই গোটেইখিনি এইদৰে ফ্ৰাই কৰি ল'ম, আৰু ফ্ৰাই কৰা হোৱাৰ লগে লগে জাষ্ট নমাই থ'লে হ'ল। আৰু এয়া খুব ধুনীয়া কালাৰ আহিছে গোটেই ফ্ৰাই হোৱাৰ পিছত, মোটামুটি ফ্ৰাই হৈয়ে গৈছে, গতিকে এতিয়া মই এখন টিচুত এইদৰে বেঙেনাৰ বৰাখিনি নমাই থৈ দিম। আৰু টিচু এখনত নমাই থ'লে নতুবা এখন পেপাৰত নমাই থ'লে এক্সট্ৰা তেলখিনি নিখৰিত হৈ যাব, গতিকে এইদৰে নমাই বাকী যিখিনি বেঙেনাৰ বৰা আছে সেইখিনিও ঠিক একেদৰে মই গোটেইখিনি ফ্ৰাই কৰি ল'ম। আৰু এয়া বেঙেনাৰ বৰা, আৰু মই লগতে আলুৰ বৰাও বনালোঁ, বাট আলুৰ বৰা ৰেচিপি একেই বেটাৰতে ফ্ৰাই কৰিছোঁ, মই শ্বেয়াৰ কৰা নাই। আৰু মই পেকিং কৰি আছোঁ, কি কাৰণত পেকিং কৰি আছোঁ অলপ পিছত নিশ্চয় আপোনালোকে গম পাবই গোটেই ভিডিঅ'টো চাই থাকিলে। নমস্কাৰ, মৌচুমিজ কুকিং ডায়েৰী এণ্ড ব্লগৰ আন এটা ভিডিঅ'লৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোবোৰ ভালে কুশলে আছে। আৰু আজি এক ঠাইলৈ যাবলৈ ওলাইছোঁ, একদম খৰধৰকৈ ওলালোঁ, মই আগতে বহুত ভিডিঅ' কৰিলোঁ, একচুৱেলি যাবলৈ ওলাইছোঁ একঘৰ অসমীয়া মানুহ ইয়াতে মই বিহুত লগ পোৱা বেনাজীৰ বাইদেউ, তো ইহঁতৰ তাতে আজি নিমন্ত্ৰণ আছে। একচুৱেলি ইহঁতৰ বাৰ্থডে আছিলে, বাৰ্থডে যোৱা নহ'ল, তো এনেকৈ কথা বতৰাতে ইহঁতৰ আজি ছানডে নিমন্ত্ৰণ জনাইছে লাঞ্চৰ কাৰণে, তো সিহঁতৰ ঘৰত যাবলৈ ওলাইছোঁ। আৰু মই কৈছোঁ কি কিবা এটা বনাই আনিম, তো আমাৰ দুটাৰ মানে তাই মানা কৰিছে, মই মানে কৈছোঁ তেতিয়াহ'লে যে মই তেতিয়াহ'লে মই তাইক সুধিছোঁ যে কি বনাই আনিম, কিবা বনাই আনিম ন, মই বনাই ভাল পাওঁ যে। তাৰপিছত তাই কৈছে যে বেঙেনা বৰা অকণমান খাবলৈ মন যায়, তাই নাজানে বনাবলৈ, তো মই বেঙেনাৰ বৰা বনাইছোঁ আৰু আলুৰ বৰা বনাইছোঁ। বনাই মেলি এতিয়া একদম ৰেডি চেডি হ'লোঁ, অকণমান দেৰি হ'লে, গৈ পোৱাৰ প্লানিং আছিলে আমাৰ এটাত, কিন্তু বাজিলে 1:10, তো এই জাষ্ট ওলাম আৰু সবখিনি ৰেডি কৰি, এওঁ আৰু বাহিৰত ওলাই গৈছে, মই এতিয়া ভাবিছোঁ ভিডিঅ'টো আৰম্ভ কৰি আৰু এতিয়া যাওঁগৈ। আৰু আলহী খাবলৈ যাম আৰু একদম ধুনীয়াকৈ ষ্টাইল ষ্টাইল কৰি লৈছোঁ, আৰু মোৰ নেইল পেইণ্ট, মই আলহী খাবলৈ গ'লেই নেইল পেইণ্ট কৰোঁ, আৰু এইবাৰ অকণমান বেলেগ কৰিলোঁ, নহ'লে কৰা নহয় আৰু ওচৰৰ লগত, তো ইয়া যাওঁগৈ আৰু, গৈ মেলি আপোনালোকক একদম লগ পোৱাই আছোঁ। তাইক বহুত ভাল লাগিব, তাইক লগ পালে মোৰ ইমান ভাল লাগে, একদিন লগ পোৱাতে বহুত দিনৰ বান্ধৱীৰ নিচিনা হৈ গৈছোঁ, মোৰ বাইদেউ নিচিনা হৈ গৈছে একদম, তো গৈ পাই আপোনালোকক লগ পাই আছোঁ। আমি পাই গ'লো, এইটো ইহঁতৰ ঘৰ, নিজা ঘৰ ইহঁত। আমি টিভিৰে, আমি মোবাইলেৰে সোমাই যাম নেকি, ঘৰটো ইমান ধুনীয়াকে সজাইছে আৰু ইমান ক্লিন কৰি ৰাখিছে, দেখাই আছো ঘৰটো, অ' মাই গড, এইটো চাওক। I stand on the dock. I drop my line. I wait for a fish. Look on the book. Book. Having said that, I want a mass catch for tomorrow. I still want to catch the biggest fish in the lake. Ariya Benazir Baidor Swali. And this is Alvi. And this is Archie. Yeah. Okay, we can't read any more of this because it gets really depressing.
আৰু এয়া আৰু অকণমান সি গোটেই ঘৰটোত ঘূৰি আছে মই অকণমান দেখাইছোঁ বেনাজী বাইদেউৰ ঘৰটো গোটেই ঘৰটো আকৌ মই টুৰ দিয়া নাই কাৰণ গোটেই ঘৰটো টুৰ দিবলৈ আকৌ বহুত দিগদাৰী ন চবৰে তো এই জাষ্ট মই এয়া কিটচেনটো অকণমান দেখাই দিছোঁ আৰু এইটো সিহঁতৰ ডাইনিং ৰুমটো আৰু খুব ধুনীয়াকৈ সজাই থৈছে আৰু ভিতৰত অকণমান ৰিনোভেটো কৰি আছে চববিলাক আৰু এইটো হৈছে লিভিং ৰুমটো আৰু খুবেই ধুনীয়াকৈ সজাই ৰাখিছে ক্লিনিং চিনিং কৰি ৰাখিছে গোটেইটো আৰু খুব ধুনীয়াকৈ এইদৰে সজাই ৰাখিছে মই জাষ্ট অকণমান আপোনালোকক দিলোঁ দেখাই দিলোঁ আৰু গোটেই ঘৰটোৰ অকণমান চাৰিও চাইডটো আৰু খুব ধুনীয়াকৈ এসাঁজ খালোঁ একদম এয়া বেঙেনা আলু বৰা কাবাব বনাইছিলে মটন বনাইছিলে দাইল আৰু একদম তৰকাৰী অসমীয়া তৰকাৰী খুব ভাল লাগিছে মানে অসমীয়া এসাঁজ খাই আৰু এয়া দুজনী ছোৱালী আৰ্চি আৰু এল ভি দুটাই মানে বাচ্চা বহুত ভাল পায় বোলে তো আৰুচক দুটাই একদম আইচক্ৰীম খুৱাই আছে একদম আৰুচৰ লগতে লাগি আছে দুটাই আৰু সিহঁতে আৰু আমি ডাইনিঙত বহি গোটেইবিলাকে ডাইনিং টেবুল চেয়াৰত বহি লেকচাৰ মাৰি আছোঁ এয়া গোটেইবিলাকে And she is also a good artist. একদম খুব ধুনীয়া ধুনীয়া আর্ট করে আর খুব ধুনীয়া অসমীয়া কব জানে কই দি থ্যাংক ইউ সবার কানে পরে কই থাকে খতা অসমীয়া মূল অসমীয়া কো ও ফার্স্ট 2014 ও সো লাইক 8 ইয়ার্স ও 8 ইয়ার্স আর মামি কানে লঙ্গার তো ইহঁতে বহুত সৰুতে আহিছে তথাপি ঘৰত অসমীয়া ক'বলৈ দিয়ে দেউতাক আৰু মাকে দুটাই অসমীয়া জানে খুব ধুনীয়া আৰু ইমান ফ্ৰেণ্ডলি লাইক থেংক ইউ থেংক ইউ থেংক ইউ আৰু বহুত ভাল লাগিছে আৰু চব ইমান মৰম কৰে দুটায়ে একদম আৰু এই আমি চবেই এনজয় কৰি আছোঁ উই আৰ এনজয়িং ৰিয়েলি গ্লেড বহুত বহুত ভাল দুইটাই মানে আই এম অলছো গ্লেড আৰু আমাৰ আৰুচে ৰিক্লাইনাৰখন পায় এয়া একবাৰ উঠাই দিবলৈ কয় একবাৰ নমাই দিবলৈ কয় এয়া গোটেইবিলাকৰ লগত এয়াই কৰি আছে সি আমাৰ গোটেইকেইটা এই ফটো উঠি আছোঁ আমি চবেই পুৰা ফটো ফটো ছেশ্যন চলি আছে আহা ইয়াতে আহাইছোঁ আৰু ইহঁতক লগ পাই ইমান ভাল লাগিছে মোক ইহঁতে মাহী কৈছে আৰু মোৰ একদম ভাগিন লগ পোৱা যেন লাগিছে আৰু বেনাজীক ভাল লাগিছে আৰু এই আমি যাবলৈ ওলাইছোঁ এয়া দাদা দাদা দেখাই নাছিলোঁ বহুত সময়ত আৰু বহুত ভাল লাগিলে গোটেইবিলাককে লগ পাই একদম বহুত বহুত ভাল লাগিছে মোৰ থেংক ইউ আকৌ লগ পাম আমাৰ ঘৰত আহিব লাগিব আৰু এনেও আহিব বাই বাই থেংক ইউ চ' মাছ থেংক ইউ আৰু এয়া ঘৰ পাই গ'লোঁ বহুত দেৰি কথা চথা পাতিলোঁ একদম আহি পাওঁতে পাওঁতে 9টা বাজিলে এওঁ কৈ আছে নোযোৱা মই কৈছোঁ যাম যাওঁ বহুত দিনৰ মূৰত এনেকুৱাকৈ লগ পাই কথা পাতিছোঁ আৰু এয়া চাবিপাত পাহৰি গৈছিলোঁ তো এওঁ ক'লে চাবিপাত লৈ আহা মই আৰু চক লৈ গৈ আছোঁ মই ভাবিছোঁ ভিডিঅ'টো আগতে শেষ কৰি লওঁ আৰু আজি ভিডিঅ'টো মই ইমানতে শেষ কৰিম আশা কৰিছোঁ আপোনালোক সকলোৱে মোৰ গোটেই ভিডিঅ'টো চাই ভাল পাইছে এটা খুব ধুনীয়া দিন আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ বান্ধৱীৰ লগত কটোৱা এটা দিন শ্বেয়াৰ কৰিলোঁ আশা কৰিছোঁ আপোনালোকে গোটেই ভিডিঅ'টো ভাল পাইছে আৰু আপোনালোকে যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পায় মোৰ গোটেই ৰেচিপিজ ভাল পায় প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব মোৰ নেক্সট এটা খুব সুন্দৰ ভিডিঅ'ত আকৌ লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই থেংক ইউ ভেৰি মাছ